নেতা এজন, মুখু এখন, ভূতু লাগে তেওঁর নামতেই, মিছা হোক সঁচা হোক প্রতিশ্রুতিও দিব লাগে তেওঁই। কি হয়েছে দলটোত? সকলোতে খেলিমেলি। হয়, বিশ্বৰ সৰ্ববৃহৎ দল বুলি দাবী কৰা বিজেপিৰ কথাই ক'ব খোজা হৈছে। বিজেপি দলৰ দাবী যে দলটোৰ আছে 18 কোটি কাৰ্যকৰ্তা, কিন্তু সকলো ক্ষেত্ৰতে মাত্ৰ এখন মুখ, এজন ব্যক্তিয়েই ল'ব লাগে সকলো সিদ্ধান্ত। ক'ৰবাত অনুষ্ঠিত হ'ব নিৰ্বাচন, তালৈকো প্ৰচাৰৰ বাবে যাব লাগে সেই ব্যক্তিজন। সেই ব্যক্তিজন আন কোনো নহয়, তেওঁ হ'ল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ 5খন ৰাজ্যত জোৰদাৰ গতিত চলি আছে বিধানসভাৰ বাবে নিৰ্বাচনী প্ৰচাৰ। তদুপৰি 2024ত দেশত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। এই নিৰ্বাচনৰ বাবে সমগ্ৰ দেশতে ব্যস্ত থাকিবলগীয়া হৈছে প্ৰধানমন্ত্ৰী মোদী। মুঠতে দৈনিক হাজাৰ হাজাৰ কোটি টকাৰ আধাৰশিলা মুকলি, অৰুব উদ্বোধন আদি অনুষ্ঠানবোৰতো আছেই। ইতিমধ্যে সমগ্ৰ দেশত বিজেপিয়ে ইয়াৰ কাৰ্যকালৰ 9 বছৰ 6 মাহ সম্পূৰ্ণ কৰিলে, কিন্তু কাৰ্যকাল সম্পূৰ্ণ হ'বলৈ মাত্ৰ 6 মাহ থকা সময়তে পিছলৈ উভতি চাই মোদী চাহে দেখিছে যে প্ৰায়বোৰ প্ৰতিশ্ৰুতি অসাৰ হ'ল। বছৰি 2 কোটিৰ কৰ্মসংস্থাপন, দেশলৈ কলাধন ঘূৰাই অনা, কৃষকৰ উপাৰ্জন দুগুণ কৰা আদি 101 প্ৰতিশ্ৰুতি হৈ ৰ'ল। তদুপৰি ডাবল ইঞ্জিনৰ চৰকাৰ চলি থকা প্ৰায়বোৰ ৰাজ্যতেই বিজেপিৰ অৱস্থা অতি শোচনীয়। কৰ্ণাটক আৰু হিমাচল প্ৰদেশ নিজৰ কব্জাৰ পৰা ইতিমধ্যে হেৰুৱালে বিজেপিয়ে। মধ্যপ্ৰদেশতো বিজেপিৰ অৱস্থা একেবাৰে শোচনীয়। সেয়েহে প্ৰধানমন্ত্ৰী মোদীয়ে নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ 3 সপ্তাহ পিছতো মধ্যপ্ৰদেশত গৈ জনতাৰ সন্মুখত ভাষণ দিয়াৰ সাহস গোটাব পৰা নাই। ৰাজ্যখনত প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰু দুৰ্নীতি বিসম্বাদে সমগ্ৰ গণতান্ত্ৰিক ব্যৱস্থাটোৰ প্ৰতিয়েই ভাবুকিৰ সৃষ্টি কৰিছে। সেয়েহে এইবাৰ প্ৰধানমন্ত্ৰী মোদীয়ে মধ্যপ্ৰদেশ হাতৰ পৰা গলেও যাওক বুলি এৰি দিছে, কিন্তু পৰাজয়ৰ গ্লানি ল'ব খোজা নাই। মধ্যপ্ৰদেশেই নহয়, এৰি দিছে কৰ্ণাটকো। 6 মাহ পাৰ হৈ গ'ল, বিৰোধী দলপতিকে নিযুক্তি দিব পৰা নাই বিজেপিয়ে। বিশ্বৰ সৰ্ববৃহৎ দলটো শেহতীয়াকৈ সন্মুখীন হৈছে আন এক সমস্যাৰ। কৰ্ণাটকত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ 6 মাহ পাৰ হ'ল, তথাপিও দলটোৱে বিৰোধী দলপতি নিৰ্বাচন কৰিব পৰা নাই। 2026খন বিধানসভা আসন থকা কৰ্ণাটকত বিগত নিৰ্বাচনত বিজেপি দলে লাভ কৰিছিল মাত্ৰ 66খন আসন। বৃহস্পতিবাৰে অনুষ্ঠিত এখন সভাত বিজেপিৰ নিৰ্বাচিত বিধায়কসকলে দলৰ কেন্দ্ৰীয় নেতৃত্বক এক নিৰ্দিষ্ট সময়সীমা বান্ধি দিয়ে আৰু এই সময়সীমাৰ ভিতৰত বিৰোধী দলপতি নিযুক্তি নিদিলে তেওঁলোকে আগন্তুক অধিৱেশনত অংশগ্ৰহণৰ পৰা বিৰত থকাৰ পৰা আঁতৰি থাকিব বুলি স্পষ্ট কৰি দিছে। মুঠতে ভোটাৰ বিধায়কসকলোৱে কেৱল ভাবুকিহে দিছে বিজেপি। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।